বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আছাম টকছৰ বিশেষ অনুষ্ঠান খবৰৰ খবৰৰ মাজলৈ। আমি কৈ আছিলোঁ যে শেহতীয়াকৈ শ্ৰীমন্ত শংকৰদেৱ সংঘ বিভিন্ন বিতৰ্কৰ মাজত সোমাই পৰিছে, বিতৰ্কৰ মাজলৈ হয়তো বা লৈ অহা হৈছে, ইয়াৰ আঁৰত কিবা ৰহস্য লুকাই আছে নেকি, সেই বিষয়সমূহ আলোচনা কৰিবৰ কাৰণে আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাই আনিছোঁ সংঘৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰা ডাঙৰীয়া, ইতিপূৰ্বে আমি উল্লেখ কৰিছোঁ। কিন্তু মই এইখিনিতে যাব বিচাৰিছোঁ মৃণাল কুমাৰ গগৈ ডাঙৰীয়াৰ ওচৰলৈ। বিৰতিৰ পূৰ্বে মই কৈছিলোঁ যে শংকৰদেৱ সংঘই আচলতে কেনেধৰণৰ কি ধৰণে বা কি মাত্ৰাত শৈক্ষিক আন্দোলনটো আগবঢ়াই লৈ যাব বিচাৰিছে বা লৈ গৈ আছে? হয়, পোনপ্ৰথমে মই আপোনাক ধন্যবাদ জনাইছোঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘ বাবুল বৰাই যেনেকৈ কৈছে ই এটা জাতীয় অনুষ্ঠান, আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা গণতান্ত্ৰিক অনুষ্ঠান। শ্ৰীমন্ত শংকৰদেৱ সংঘ 1930 চনতেই প্ৰতিষ্ঠা লাভ কৰিছে, আৰু এই 1930 চনৰ পৰা প্ৰতিষ্ঠা কালৰে পৰা বৰ্তমান সময়লৈকে শ্ৰীমন্ত শংকৰদেৱ সংঘই যিখিনি কাম কৰিছে, সমাজৰ প্ৰতি যিখিনি অৱদান আগবঢ়াইছে আৰু যিমানখিনি তেখেতসকলৰ কৰণীয় আহি থকা সময়ত আছে, গতিকে সেই গোটেই কথাখিনি যদি আমি পৰ্যালোচনা কৰোঁ বা বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আমি বহুতখিনি ধনাত্মক দিশ আমি উন্মোচন কৰিবলৈ সক্ষম হ'ম। এতিয়া বিতৰ্কৰ কথা এটা আহিছে, মই শৈক্ষিকলৈ যামেই খুব সোনকালে, বিতৰ্কৰ কথাটো আহিছে, কিন্তু মই ক'ব বিচাৰোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিতৰ্কৰ অৱকাশলৈ আমি যোৱাতকৈ আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যিখিনি ধনাত্মক দিশ, যেনেকৈ আপুনি কৈছে শৈক্ষিক আন্দোলন, শ্ৰীমন্ত শংকৰদেৱ অকল শৈক্ষিক আন্দোলনেই নহয়, বিভিন্ন ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘই অৱদান আগবঢ়াইছে। সমাজৰ যিমানখিনি স্তৰত যি কেনেকৈ কাম কৰিব লাগে, যিসকল ব্যক্তিক সহায় কৰিব লাগে, শৈক্ষিক হওক, তেখেতসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত হওক, সজাগতা অনুষ্ঠান হওক, গতিকে বিভিন্ন ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘই অৱদান আগবঢ়াই আহিছে। গতিকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই গোটেই ধনাত্মক দিশখিনিও অকণমান পৰ্যালোচনা কৰি চালে অনাগত দিনসমূহত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এতিয়া শৈক্ষিক আন্দোলনৰ এটা অন্যতম উদাহৰণ হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়। কাৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘই ইতিমধ্যে বহুখিনি বিদ্যালয় আৰু মহাবিদ্যালয় স্থাপন কৰিছে, কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এটা সপোন আছিল, এটা স্বপ্ন আছিল যে এখন বিশ্ববিদ্যালয় স্থাপন কৰিব লাগে, আৰু সেই স্বপ্নৰ এটা সফল ৰূপায়ণ হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়, য'ত আমিও কৰ্মৰত অৱস্থাত আছোঁ। আৰু আমি নিজকে শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ এজন সেৱক হিচাপে পাই আমি সঁচাকৈ ধন্য আৰু গৌৰৱ অনুভৱ কৰোঁ। আৰু এই বিশ্ববিদ্যালয়খন আচলতে আমি ৰাইজৰ বিশ্ববিদ্যালয় বা আমি পিপুলছ ইউনিভাৰ্চিটি বুলি ক'বলৈ বেছি ভাল পাওঁ, কাৰণ এই বিশ্ববিদ্যালয়খনত অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বিভিন্ন ঠাইৰ বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰাৰ সুবিধা লাভ কৰিছে। বিভিন্ন ধৰণৰ বিভাগ ইয়াতে আছে, বিভিন্ন ধৰণৰ ইয়াতে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিছে। আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ত শংকৰদেৱ অধ্যয়ন কেন্দ্ৰ বুলি শংকৰদেৱ অধ্যয়নৰ ওপৰত এটা বিভাগো আছে, যিটো বিভাগত গৱেষণাৰ সুযোগ আছে, সুবিধা আছে। গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়েও শৈক্ষিক ক্ষেত্ৰত এক আন্দোলন গঢ়ি তুলিবলৈ সক্ষম হৈছে বুলি আমাৰ দৃঢ় বিশ্বাস আৰু আমি অনুভৱ কৰোঁ। কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় 2014 চনত প্ৰতিষ্ঠা লাভ কৰিছে 10 জুনত, তেতিয়াৰ পৰা এতিয়ালৈকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় খুব প্ৰিয়ভাজন হৈ পৰিছে অসমৰ সৰ্বত্ৰ ৰাইজৰ মাজত। আৰু আমি দেখিবলৈ পাওঁ যে আমাৰ বিশ্ববিদ্যালয় বা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিষয়ে অকল অসমতেই নহয়, বাহিৰৰ ব্যক্তিসকলৰো বা যিসকল এতিয়া বিদেশতো আছে তেখেতসকলৰ বহুতখিনি আনুগত্য তথা মৰম চেনেহ আছে। সেইখিনি মই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ, মোৰ মনলৈ আহিছে প্ৰশ্নটো, আপোনালোকে এনেধৰণে এক শৈক্ষিক আপোনালোকে আন্দোলন অব্যাহত ৰাখিছে, বিভিন্ন গঠনমূলক কাম কৰিছে, তাৰপিছতো যেতিয়া বিতৰ্কত আপোনালোকক সোমোৱাই লয়, তেতিয়া মনত আঘাত নিশ্চয় আহে? নিশ্চয়কৈ আহিব, কাৰণ এতিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ঘাই বা গুৰি হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ, আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰেই এটা ট্ৰাষ্ট কমিটি এটা আছে, যে যিটো হৈছে শ্ৰীমন্ত শংকৰদেৱ শৈক্ষিক আৰু আৰ্থ সামাজিক উন্নয়ন ন্যাস, আৰু ন্যাসৰ অধীনত বিশ্ববিদ্যালয়খন পৰিচালিত হৈছে। গতিকে নিশ্চয়কৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দৰে ইমান এটা সুন্দৰ অনুষ্ঠান, যিটো অনুষ্ঠানত গণতন্ত্ৰৰ গোটেই নীতি নিয়মখিনি মানি চলা হয়, গণতান্ত্ৰিক এটা নিয়ম মানি চলা হয়, গতিকে এই গোটেই কথাখিনি আপুনি যেতিয়ালৈকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সক্ৰিয় কৰ্মী তথা শ্ৰীমন্ত শংকৰদেৱ সংঘক অন্তঃকৰণে ভালপোৱা ব্যক্তিসকলক যেতিয়ালৈকে আপুনি লগ নাপাব, তেতিয়ালৈকে আপুনি শ্ৰীমন্ত শংকৰদেৱ সংঘই কি কৰি আছে বা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ঐতিহ্য কি, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ
আচলতে তেওঁলোকে কি বিচাৰে এই কথাখিনি এজন সাধাৰণ মানুহে সাধাৰণতে বুজিবলৈ হয়তো অসুবিধা হয়। হয় বাবুল বৰা ডাঙৰীয়া, কিছু অভিযোগো আপোনালোকৰ বিৰুদ্ধে থাকে, তেনে অভিযোগৰ ভিত্তিত আমাৰ বাতৰি হয়, আমি বাতৰি সম্প্ৰচাৰো কৰোঁ, কিন্তু পৰৱৰ্তী পৰ্যায়ত আচলতে সেই যোনে অভিযোগ কৰে সেই অভিযোগ কিমান সত্য বা তাক বিশ্লেষণ কৰা নাযায়। সেইকাৰণে আপোনাক আমি ষ্টুডিঅ'ৰ মজিয়ালৈ মাতি লৈ আনিছোঁ। সেই বিষয়সমূহ ৰাইজে আপুনি ৰাইজক জনাওক, আমিও জানো। মই আপোনাক এটা বাতৰি দেখুৱাই ল'ব বিচাৰিছোঁ। আমি যাব বিচাৰিছোঁ হাজোত, এটা ঘটনা সংঘটিত হৈছিলে, সেই ঘটনাটো আচলতে কেনেধৰণৰ আছিলে সেয়া আমি দেখুৱাই ল'ব বিচাৰিছোঁ। শংকৰ সংঘৰ বিৰুদ্ধে হাজো থানাত এজাহাৰ। মন্দিৰত প্ৰৱেশ কৰাৰ বাবে শংকৰ শাস্তি অধ্যাপকক, এঘৰীয়া কৰিলে সমাজত। ঘটনা পোহৰলৈ অহাৰ পিছতে কোচৰ মন্দিৰ সমিতিৰ ঘটনা অনুসৰি কেইমাহমান পূৰ্বে তীৰ্থনগৰী সাজুৰ ৰামদিয়াৰ পি চি এম কলেজৰ সহকাৰী অধ্যাপক মুকুট পাঠকে পি এইচ ডি ডিগ্ৰী গৱেষণাৰ বাবে হয়গ্ৰীৱ মাধৱ মন্দিৰত প্ৰৱেশ কৰিছিল। মন্দিৰত ফুলৰ ব্যৱসায় কৰা মালীসকলৰ জীৱন পৰিক্ৰমাৰ ওপৰত বিশেষ তথ্য সংগ্ৰহৰ বাবে যোৱা মুকুট পাঠকৰ পৰিয়ালটোক মানসিক হাৰাশাস্তি কৰি আহিছে শংকৰ সংঘই। মাধৱ মন্দিৰত প্ৰৱেশৰ অপৰাধত এক নম্বৰ ৰামদিয়া প্ৰাথমিক শাখা আৰু কৰুণাকান্ত কলিতা আঞ্চলিক শাখাই পৰিয়ালটোক এঘৰীয়া কৰাৰ নিৰ্দেশ জাৰি কৰি প্ৰেৰণ কৰিছে পত্ৰ। বিগত প্ৰায় ছটা মাহে মানসিক অশান্তিত ভুগি আছে পৰিয়ালটো। চাওক এই দুখন নিৰ্দেশনা পত্ৰ। ইয়াত স্পষ্টভাৱে উল্লেখ আছে হয়গ্ৰীৱ মাধৱ মন্দিৰত প্ৰৱেশৰ অপৰাধত সামাজিকভাৱে বৰ্জন কৰি এঘৰীয়া কৰাৰ কথা। এজন উপসভাপতিক ভাৰপ্ৰাপ্ত পাতি, ভাৰপ্ৰাপ্ত সভাপতি পাতি এইবিলাক কাৰ্য চলাইছে, অতি মৰ্মান্তিক আঘাত পাইছোঁ। আৰু তাৰোপৰি আমাৰ জীৱনৰ শংকা আহিছে, তেওঁলোকে মাজে মাজে আমাক ভাবুকি দি থাকে, নানা ধৰণৰ ভাবুকি জীৱন ধাৰণত মানে ব্যাঘাত হৈছে। বহুত মানুহে ঠাট্টা বিদ্ৰোপ কৰে, মোৰ ল'ৰাই নহয় মই, আমিও লিখিছোঁ, মোৰ আছে, কিন্তু তাৰ তত্ত্বাৱধানত শংকৰদেৱ চিন্তা নামৰ এখন গ্ৰন্থ ইতিমধ্যে প্ৰকাশিত হৈছে আৰু যথেষ্ট সমাদৰ লাভ কৰিছে। আৰু শংকৰদেৱৰ ওপৰত জীৱন দৰ্শনৰ ওপৰত ভিডিঅ' এখন হৈছে, তাত মোৰ ল'ৰাই কণ্ঠদান কৰিছে আৰু মই তাত অভিনয় কৰিছোঁ। যথেষ্ট সংখ্যক কিতাপ আছে মোৰ, শংকৰদেৱৰ ওপৰত বহুত আৰ্টিকল লিখিছোঁ মই। এই সমগ্ৰ ঘটনা সন্দৰ্ভত হয়গ্ৰীৱ মাধৱ মন্দিৰ পৰিচালনা সমিতিয়ে শংকৰ সংঘৰ নিৰ্দেশনা জাৰি কৰা দুই আঞ্চলিকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। এই গোচৰৰ ভিত্তিত যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে নিৰ্দেশনা জাৰি কৰা দুখন শাখাৰ বিষয়ববীয়া। একতাৰ বাণী বিলোৱা গুৰুজনাৰ আদৰ্শ একাষৰীয়া কৰি একাংশ শংকৰ সংঘৰ সমিতিয়ে এনে ঘোঁৰামিৰ প্ৰদৰ্শন কৰাক লৈ ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। সাজুৰ পৰা প্ৰাঞ্জল কলিতাৰ ৰিপৰ্ট, আছাম টক্স। বাবুল বৰা ডাঙৰীয়া, আপুনি দেখিলে যে হাজোত তেনেধৰণৰ ঘটনা এটা আচলতে হ'ল, আৰু এই বিষয়টো আচলতে কেনেধৰণে হ'বলৈ পালে বা আচলতে ভুল কাৰ আছিলে সেই আঞ্চলিকসমূহৰ নে সেই ব্যক্তিজনৰ, সেই বিষয়টো আমি আলোচনা কৰিম। কিন্তু এইখিনি আমি লৈ লৈছোঁ বিৰতি, বিৰতিৰ পিছত পুনৰ উভতি আহিম আছাম টক্সৰ এই বিশেষ অনুষ্ঠান খবৰ খবৰ মাজলৈ।